হেল্ল' ফ্ৰেণ্ডছ, খিটিজ ব্লগ চেনেললৈ আপোনালোকক সকলোকে ৱেলকাম জনাইছোঁ। যোৱা কেইদিনমানৰ পৰা পূৰা ফাটাফাটি গৰম হৈ আছে, 37-38 ডিগ্ৰী চেলচিয়াছ। আমাৰ ইয়াতে এ চিৰ প্ৰয়োজন হ'ব লৈছে আৰু, কাৰণ এই অৱস্থা ভাল নহয় মানে এই গৰমৰ পৰা। এতিয়া মই গৈলোঁ গাঁৱলৈকে, যিহেতু বহুত ভাল এটা দিন হয় আজি। মই বহুত আগৰ পৰা কৈ আছিলোঁ ঘৰ এটা বনাম বুলি, এতিয়া চিম্পলকৈ চাংঘৰ এটা বনাম। সেইটো আজিৰ পৰা ষ্টাৰ্ট হ'বতো, কিবা তামোল পাণ হৈ থাকে লগত দক্ষিণা দি সেৱা কৰিব লাগে আৰু, যাতে মানে ভাল হওক বুলি আৰু। তো আমাৰ পৰম্পৰা আৰু নিয়ম নীতিটো পালন কৰাটো মোৰ কৰ্তব্য হয়। এতিয়া বজাৰলৈ গৈ তামোল পাণ লগত ধূপকাঠি কিবা কিবি লৈ ল'ম আৰু তালৈ গৈ আপোনালোকক দেখুৱাম ধুনীয়াকৈ, আৰু চাই থাকিব ভিডিঅ'লৈকে। আহি পাই গ'লোঁ খেতি কাষলৈ, এয়া চাওঁ খেতি। তো সেইদিনাখন পানী পূৰা ফুল হৈ আছিলে, গোটেই বৰবাদে হৈ গৈছিলে, বৰষুণ দিছিলেতো। তো এইকেইদিন আজি এসপ্তাহমান হৈছে বৰষুণ দিয়া নাই, অকণমান ভাল হৈছেগৈ এতিয়া। আৰু এটা বস্তু দেখাব বিচাৰিছোঁ, যিহেতু মই দুদিনমান এই গৰমৰ কাৰণে ক'তো ওলাব পৰা নাছিলোগৈ, তো সেইকাৰণে আজি আহিছোঁ। আহি চাইছোঁ অলপ ইউনিক লাগি আছে আমাৰ বাৰীটো আৰু। তো গোটেই মানে বেৰা মাৰিছে, সেইটো চুকৰ পৰা ইয়াৰ পৰা ইয়ালৈ এটা গেট বনাই দিছে আৰু লগত এইটো মানে বন্ধ কৰি দিছে। তো যিহেতু সেইদিনাখন বহুত বেয়া খবৰ এটা মানে শুনি পাওঁতে মানে বাচি গ'লোঁ। তো আমাৰ পুখুৰীত বোলে সৰু সৰু ল'ৰা ছোৱালীকেইটা বহুত গা ধুৱে বোলে, আৰু কেইজনমানতো অলপতে বাচিছে বুলি কৈছে। তো মই তাকেই কৈছোঁ আৰু, ভগৱানক কৃপা কৰোঁ আৰু গাঁৱৰ মানুহকেইটা ৰিকুৱেষ্ট কৰিছোঁ আৰু কি সৰু ল'ৰা ছোৱালীকেইটা ইয়ালৈ আহিব নিদিবলৈ কাৰণে, আৰু ভয় লাগি থাকে কাৰণ ইয়াত গা ধুবলৈ কাৰণে মই পুখুৰী খান্দা নাই। কাৰণ মোৰ নিজৰ পেটৰ কাৰণেহে মই এইটো পুখুৰী খান্দিছোঁ আৰু, নিজৰ খেতি নকৰাকৈ, কাৰণ খেতিটো মোক কৰিব নোৱাৰোঁ। তো সেইকাৰণে বেটাৰ পুখুৰীয়ে খান্দি দিওঁ বুলি মই খান্দিলোঁ। এতিয়া যদি এনেকৈ যদি খবৰ পাই থাকিলে বেয়া লাগে, সেইকাৰণে মামাক কৈছিলোঁ কি বন্ধ কৰিবলৈ কাৰণে। তো বন্ধ কৰিলে, বন্ধ কৰি বহুত বেছি ভাল হ'ল আৰু চাই চাইটো সিমাকেইটা বন্ধ কৰিব লাগে, বহুত টাইম লাগিব। লৈ আহিছোঁ তামোল পাণ আৰু লগত মিঠাই, কাৰণ আজি ভাল দিনে ভাল দিনে মিঠাই দি আৰম্ভ কৰিব লাগে, আৰু লগত ধূপ। এই চাইডে মই ঘৰটো বনাম বুলি এইখন দাদাহঁতক ইয়ালৈ লৈ আহিছিলোঁ, তেতিয়া সিহঁতে ক'লে আৰু কি তই ইয়াত ঘৰ নবনাবি, এই চুকত নবনাবি, মাজত বনা বুলি কৈছে। মাজত বনালে মানে চবক দেখা পাব আৰু যদি কোনোবা পুখুৰীৰে মাছ চুৰ কৰিব বিচাৰে তেতিয়া গম পাই যাব মানে খান্দি থোৱা আছে। আপোনালোককতো বহুত আগৰ পৰাই কৈছিলোঁ কি ঘৰটো বনাম বুলি, তো বনাব পৰা নাছিলোঁ, অকণমান টকা পইচাৰো অকণমান অসুবিধা হৈ আছিলে। আৰু আজি যি হওক নহওক, তাক থাকক নাথাকক, আৰু এতিয়া মাছকেইটা অকণমান ডাঙৰ হ'ব ধৰিছেতো, তো সেইকাৰণে বনোৱাটো বহুত ইম্পৰ্টেণ্ট হয়। তো এতিয়া মামাহঁতক ৰখি ল'ম, ৰখি আৰম্ভ কৰি দিওঁ কাৰ্যসূচীকেইটা। আপোনালোকক মই দুই এটামান কথা শ্বেয়াৰ কৰাটো মোৰ কৰ্তব্য হয়, আৰু সেয়া আৰু ডেইলি ভিডিঅ' দিব নোৱাৰাৰ কাৰণে বেয়া নাপাব আৰু। পুখুৰী খান্দাটো এবছৰ হোৱা নাইতো, সেইকাৰণে মাটিকেইটা অকণ কোমল কোমল হৈ আছে, ঘৰাও খহিছে অকণমান, আৰু ৰছী চাওক দুটা গিৰি আছে, অলপ অলপ মেইনটেনেঞ্চ নিজে নিজে দি থাকিব লাগে। দুটা খুঁটাটো উঠাই লগাই ল'ম, মাজৰ খুঁটাটো ঘাই খুঁটা বুলি কয়, এই ঘাই খুঁটাটোত মানে সেৱা কৰিব লাগে বুলি কয়। আৰু যিহেতু মামা আৰু বতা দুজনে আহিছে, লগোৱা হ'ল আৰু ওপৰা ওপৰি আপোনালোকক দেখাই দিলোঁ। আৰু এতিয়া আৰু আমাৰ নিয়ম নীতি সৰু মূৰ কৰা হয়, আৰু যিহে ৰদ পৰিছে পাৰিছে কেনেকৈ কৰিবলৈ কাৰণে কামটো কৰিব লাগিব ন, যিহেতু মামাই গোটেই দায়িত্ব লৈ আছে আৰু বৰ্তাই, আৰু বৰ্তাই একচুৱেলি কথা ক'ব নাজানে, সেইকাৰণে আমাৰ মানে ইচাৰা দিবলগীয়া হয় আৰু। বহুত বহুত বেছি ভাল হয় বৰ্তাই, একদম নিজৰ ল'ৰাৰ নিচিনা মোক মৰম কৰে, আৰু মোৰ পৰা মানে কি হয় এনেকুৱা ডিমাণ্ডো নকৰে, চবৰ পৰা ডিমাণ্ড কৰে কিন্তু মোৰ পৰা ডিমাণ্ড নকৰে, কাৰণ নিজৰ ল'ৰা নিচিনা ভাবেতো, এতিয়া মোৰ হাত ধুব কৈ আছে বৰ্তাই। তো বৰ্তা মোৰ বাবাৰ বহুত ভাল বন্ধু আছিলে, বয়সত অতি ডাঙৰ আছিলে কিন্তু মোৰ বাবাই বহুত বেছি মৰম কৰিছিলে বৰ্তাক। বন্ধু এজনক হেৰুৱাটো তাতকৈ বেছি কোনে গম পায় হয় নাই, আৰু আমাৰ আটাইতকৈ প্ৰিয় বুলি ক'লে মানে মোৰ বৰ্তাই আছিলে। মোৰ বাবাই হয়তো বজাৰত আছিলে, যেতিয়া গাঁৱলৈ আহে সেইটো বৰ্তাই অকণমান কাম কৰেতো, মদ অকণমান খায়, তো বৰ্তাক খাবলৈ দিয়ে আৰু। তো গাঁৱলৈ আহিলোঁ আৰু বৰ্তাৰ দুই এটামান কথা শ্বেয়াৰ কৰিলোঁ, বহুত বেছি ভাল লাগিলে। মোৰ বাবাই একমাত্ৰ মানুহক কৈছিলে, বিশ্বাস কৰিছিলে, আৰু মোৰ মামাক ধন্যবাদ, মানে বাবায়েও বিশ্বাস কৰিছিলে, ময়ো বিশ্বাস কৰোঁ, কাৰণ মামা নহ'লে মানে পাছত থাকিলে কাম কৰিব নোৱাৰিলোঁ হয়। তো খুঁটাটো লগোৱা হ'ল, দূৰৰ পৰা দেখাই দিওঁ এবাৰ সেই টুকুৰাটো আপোনাক কৈ দিব বিচাৰিছোঁ। তো যিহেতু মই পুখুৰী পাৰৰ ওচৰলৈকে মানে এইটো কি চাং এটা বনাম বুলি ভাবিছোঁ, চাংঘৰটোৱে মেইন, সেইকাৰণে চাংঘৰে বনোৱাটো মোৰ কৰ্তব্য এজ এ মিচিং ল'ৰা হিচাপে। আৰু চাংঘৰটো ভালো হয়,
মাছ দানা দিবলৈ কাৰণেও অকণ চাং এটা ওলাই দিম, ধুনীয়াকৈ তেনে ধুনীয়াকৈ ধুনীয়া হৈ যাব। আৰু চাওঁ কাৰেণ্টৰ ব্যৱস্থা কৰিব লাগিব লাহে লাহে, অহা মাহলৈকে কৰিব চেষ্টা কৰিম। আৰু এতিয়া প্ৰসাদ খাই লওঁ, সূতা দিয়াটো হৈ গ'ল আপোনালোকে দেখালে, তাৰপিছত প্ৰসাদো খালোঁ, খাই এতিয়া মই ঘৰলৈকে গৈ লওঁগৈ। A few moments later. গা পা ধুই গোটেই কাম কৰি আকৌ আহিলোঁ গাঁৱলৈকে, মানে পুখুৰী পাৰৰ ওপৰত আছোঁ। আৰু এয়া লৈ আনিলোঁ পলিথিন, যদি মাটিৰ তলত পুতি আমাৰ চাংঘৰ বনাবলগীয়া হয় তো তলত মানে কি হয় পানী সোমালে মানে বেয়া হোৱাৰ চান্স আছে, মানে সোনকালে গেলি যাব। তো আনিবলৈ কাৰণে প্লাষ্টিক ৰছী আনিছোঁ, ৰছীটো ভাল বুলি কোৱাৰ কাৰণে দেখাব বিচাৰিছোঁ, গোটেই খুঁটা লগোৱা হ'ল। তো এয়া চাওক, তো মোৰ নতুন ঘৰ, তো প্ৰথমবাৰ নিজৰ টকাৰে বনাব মানে বনাবলৈ গৈ আছোঁ। তো অলপ আশীৰ্বাদ দিব আৰু যাতে আহি থকা অৱস্থাত আৰু ধুনীয়া কাম কৰিব পৰাকৈ আৰু দি থাকিব আৰু আশীৰ্বাদটো। আপোনালোকৰ পৰা আশীৰ্বাদ পালে মানে বেছি ভাল লাগে। মাছৰ দানা খোৱাকেইটা চাই চাই কি মজা লাগিছে আৰু ভাল লাগিছে, আজিহে ভালকৈ দেখি পাইছোঁ। কেইদিনমান আগত 4-5টামান ডাঙৰ ডাঙৰ দেখিছিলোঁ, কিন্তু আজি সম্পূৰ্ণকৈ দেখিছোঁ। কিন্তু মিৰিকা মাছকেইটা বেছি ডাঙৰ নহয়, মিৰিকা মাছটো 2 বছৰ পাছত আধা পোৱা এপোৱা এনেকুৱা হ'ব আৰু, সেইকাৰণ ডাঙৰ হ'বলগীয়া মানে মাছ নহয়তো মিৰিকা মাছটো। তো ডেইলি আহিব লাগিব আৰু যেতিয়া কমপ্লিট হ'ব তেতিয়াহে মইতো ঘৰটো আপোনালোকে দেখাম। ধুনীয়াকৈ মানে প্লেনিং কৰিছোঁ, 10-20 দিনৰ পাছত ঘৰটো কমপ্লিট হ'ব লাগে, মেবি যদি হয় বেছি ভাল হ'ব। কৈছে কি মোৰ কাৰণে ইয়াত থাকি দিব, যি যি দায়িত্ব আছে চব মই কৰি দিম বুলি কৈ আছে। তো আগতকৈ বহুত কথাই বুজি পালোগৈ, তো বৰ্তাই কথা ক'ব নাজানে বুলি কৈছিলোঁ, তো এইটো কথাটো আপোনালোকক মই জনালোঁ আজি। তাৰপিছত আৰু ইমানেই আৰু আজি ভিডিঅ', অলপ মৰম কৰিব, ছাবস্ক্ৰাইব কৰিব। বাই বাই এণ্ড টেক কেয়াৰ।